Hi guys, welcome to my another video. আৰু আজি মই আপোনালোকক ইন্ট্ৰোটো অলপ বেলেগ কৈ দিছো কাৰণ আজি মই আপোনালোকৰ লগত আজি এটা বেলেগ ধৰণৰ ভিডিও কৰিম আনবক্সিং ভিডিও আজিৰ ভিডিওটো হ'ব আনবক্সিং আৰু কিহৰ আনবক্সিং কৰিম আপোনালোকক মই এতিয়া দেখুৱাই দিম কি মই এতিয়া নকও ভিডিওটো চালে আপোনালোকে গম পাব মই কেইদিনমান আগতে ফ্লিপকাৰ্টৰ পৰা এটা বস্তু আনিছিলো আৰু সেইটো হৈছে চাই থাকক কেটস আৰু সেইটো হৈছে এইটো মই এতিয়ালৈকে খোলা নাই এতিয়া মই খুলি কিনে আপোনালোকক দেখুৱাম এইটোৰ ভিতৰত কি আছে ভিডিওটো চাই থাকক So friends, মই অৰ্ডাৰ দিছিলো এডাল গৰিলাপড আৰু সেইডাল অৰ্ডাৰ দিছিলো ফ্লিপকাৰ্টত আৰু এইডাল হৈছে এইডাল মোবাইল গিয়াৰ P8 ফ্লেগশিপ ট্ৰাইপড এইডাল মই অৰ্ডাৰ দিছিলো আৰু এইডালৰ দাম হৈছে 457 rupees মই এইডাল ডেলিভাৰী চাৰ্জ মিলাই কিনে এইডাল মই 457 rupeesত মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি আনিছো আৰু এইডাল মই এতিয়া আপোনালোকক দেখুৱাম ইয়াত মই কি পাইছো ইয়াত মই পাইছো এইটো হৈছে মোবাইল মাউন্ট ইয়াত আপোনালোকে মোবাইল মাউন্ট কৰিব পাৰে সো এইটো এতিয়া আমি খুলি কিনে আপোনালোকক দেখুৱাই দিম আৰু এইটো হৈছে একশন ক্যামেৰা মাউন্ট আপোনালোকে এইটো দেখাই পাব এইটো হৈছে একশন ক্যামেৰা মাউন্ট আৰু আপোনালোকে দেখাই পাইছে এইটো আৰু এতিয়া আপোনালোকক দেখুৱাই আছো এইডাল হৈছে গৰিলাপড ডাল আপোনালোকক ভালকৈ দেখুৱাই আছো So friends, এইডাল হৈছে মেইন গৰিলাপড ডালৰ ষ্টেণ্ড ডাল আপোনালোকে দেখাই পাইছে এইডাল এনেকৈ তেৰা বেৰা কৰি দিব পাৰে আপোনালোকে টেনচন নাই পুৰা আপোনালোকে এইডাল দেখাই পাইছে আৰু ইয়াৰ লগত আমি পাইছো এটা মোবাইল মাউন্ট এইটোত আপোনালোকে মোবাইল মাউন্ট কৰিব পাৰে আৰু লগতে ইয়াত এটা মাউন্ট দিয়া হৈছে একশন ক্যামেৰাৰ মাউন্ট ইয়াতে আপোনালোকে একশন ক্যামেৰা দি কিনেও আপোনালোকে এইটো ইউজ কৰিব পাৰে So friends, এইডাল হৈছে মেইন গৰিলাপড ডাল আপোনালোকে দেখাই পাইছে ইয়াত এনেকৈ মোবাইল মাউন্টটো লগাই কিনে ইয়াত এনেকৈ মোবাইলেৰে এনেকৈ ব্লগছ বনাব পাৰি বা ভিডিও বনাব পাৰি আৰু টিকটকত মিউজিকেলি ভিডিও বনাব পাৰি আৰু এইডাল মই কিহৰ কাৰণে কিনিলো এতিয়া মই কম এইডাল মই এই কাৰণে কিনিছো কাৰণ মইও কেতিয়াবা ব্লগছ বনাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দিবলৈ চেষ্টা কৰিম কাৰণ সদায় টেকনিক্যাল ভিডিও দিয়াটো সহজ কথা নহয় আৰু কেতিয়াবা প্ৰবলেম হৈ যায় আৰু কেতিয়াবা যদি মই ক'ৰবাত যাও তেতিয়া মই আপোনালোকক সেই ঠাইৰ ব্লগিং বনাই কিনে আপোনালোকক দিবলৈ চেষ্টা কৰিম সো ফ্ৰেন্ডস আপোনালোকে দেখা পালে আজিৰ ভিডিওটো অলপমান আনবক্সিং টাইপ ভিডিও আছিল এইডালৰ আনবক্সিং কৰিলো এনে জাস্ট অলপমান ভিডিওটো আৰু এইডাল যদি আপোনালোকে কিনিব খুজে তেনেহলে আপোনালোকক তলত ডেসক্ৰিপচনত লিংক দি দিম তাৰ পৰা আপোনালোকে ফ্লিপকাৰ্টৰ জৰিয়তে কিনি ল'ব পাৰে So friends, যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার কৰি দিব আৰু লগতে আমাৰ চেনেলটো ইয়াতে থকা এটা সিম্বলত ক্লিক কৰি কিনে সাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইমানে আৰু এটা নতুন ভিডিও লৈ আৰু আহি থাকিম আজিলৈ ইমানে ধন্যবাদ